বুঢ়িয়াছো বাতৰি মাজলৈ নিহা তেজপুৰত বলিউড তাৰকা ঋতিক ৰোশনৰ সফৰ বিমান বন্দৰৰ চৌহদৰ ৰাজপথত খোজ কাঢ়িলে ঋতিক ৰোশনে প্ৰত্যক্ষদৰ্শীয়ে কেমেৰাত বন্দী কৰিলে ঋতিক ৰোশনক খন্তে সময়ৰ বাবে কণ কণ শিশুৰ সৈতে ধেমালি কৰিলে বলিউডৰ জনপ্ৰিয় অভিনেতাগৰাকীয়ে উল্লেখযোগ্য যে ফাইটাৰ ছবিৰ শ্বুটিঙৰ বাবে তেজপুৰলৈ আহিছে ঋতিক ৰোশন তেজপুৰৰ বায়ুসেনাৰ ঘাটিত চলিব ছবিখনৰ শ্বুটিং এক্সক্লুচিভ দৃশ্য দেখুৱাইছো এনেদৰে তেজপুৰৰ নিশা দেখিবলৈ পোৱা গ'ল বলিউড তাৰকা ঋতিক ৰোশনক সফৰ কৰাৰ অৱস্থাত বিমান বন্দৰ চৌহদৰ ৰাজপথত খোজ কাঢ়িলে ঋতিক ৰোশনে কেমেৰাত বন্দী কৰিলে ঋতিক ৰোশনক এনেদৰে খন্তে সময়ৰ বাবে কণ কণ শিশুৰ সৈতে ধেমালিও কৰিলে বলিউডৰ জনপ্ৰিয় অভিনেতাগৰাকীয়ে অভিনেতাগৰাকীক কাষতে পাই এনেদৰে উৎসাহিত হৈ পৰিল তেওঁলোকৰ অনুৰাগী উল্লেখযোগ্য যে ফাইটাৰ ছবিৰ শ্বুটিঙৰ বাবে তেজপুৰলৈ আহিছে ঋতিক ৰোশন তেজপুৰৰ বায়ুসেনাৰ ঘাটিত চলিব ছবিখনৰ শ্বুটিং আৰু আজি তেজপুৰলৈ আহিব বলিউডৰ জনপ্ৰিয় অভিনেতা অনিল কাপুৰ আৰু অভিনেত্ৰী দীপিকা পাডুকন তেজপুৰত আজি পুৱাতে আহি উপস্থিত হ'ব হ'ল দীপিকা পাডুকন আৰু অনিল কাপুৰৰ ভেনিটি ভেন বৃহস্পতিবাৰৰ পৰা তেজপুৰৰ বায়ুসেনা ঘাটি চলিব ঋতিক ৰোশনৰ ছবি ফাইটাৰ শ্বুটিং আৰু ইতিমধ্যে জনপ্ৰিয় তাৰকা ঋতিক ৰোশন দুদিন ধৰি তেজপুৰ বায়ুসেনা ঘাটিতেই আছে বাহৰপাতি আৰু ছবিৰ শ্বুটিঙৰ বাবে তেওঁ আগতীয়াকৈ আহিছে আৰু আজি পুৱাৰ ভাগত এনেদৰে তেজপুৰত দীপিকা পাডুকন আৰু বলিউডৰ জনপ্ৰিয় অভিনেতা অনিল কাপুৰৰ ভেন দেখিবলৈ পোৱা গৈছে যিহেতু ফাইটাৰ ছবিৰ শ্বুটিঙৰ বাবে বলিউডৰ তিনি তাৰকা আহি উপস্থিত হৈছে সি তেজপুৰৰ বায়ুসেনা ঘাটিত ভান কি ভেন্টি ভান কিসকা হে অনিল কাপুর কা অনিল জি অনিল জি কা কাহাঁ সে আয়ে আপ লোক বম্বে সে বম্বে সে এ ভেনিটি ভান কিসকা হে ভেনিটি ভান দীপিকা ম্যাডাম কা হে ইয়া পর কিয়া ইয়া পে শুট চালু হোগা কব সে হোগা পরসো সে পরসো সে দীপিকা জি কো বারে ও তো নেই আইডিয়া মুঝে আয়েঙ্গে মগর লোগ अच्छा लग रहा है हमारे इलाके में भी सिनेमा का शूटिंग हो रहा है और पहली बार के लिए मैं देखा कि हमारे इलाके में मतलब सिनेमा शूटिंग हो रहा है बहुत ही अच्छा बात है होना भी चाहिए ऋतिक रोशन भी आया है दीपिका पादुकोण भी आया है अनिल कपूर भी आ रहा है सर हमें भी मिलने को मौका मिल जाए तो हमारा खुश नसीब खबर अभिनील